নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে পনীৰৰ এটি সোৱাদ লগা ৰেচিপি লৈ আহিলোঁ। যদি আপোনালোকে পনীৰটো হেল্ডিকৈ খাব বিচাৰিছে তেতিয়াহ'লে এই ৰেচিপিটো ট্ৰাই কৰিব পাৰে। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়োঁ। পনীৰখিনি জোখত কাটি ল'ব। ভেদাইলতাৰ পাতখিনি ভালকৈ ধুই মিক্সি জাৰত দি দিব। কাজু দিব 5-6টা। সোৱাদ অনুসৰি নিমখ দি এটা সুন্দৰ পেষ্ট বনাই ল'ব লাগিব। আনফালে কেৰাহী এটা গৰম কৰি ল'ব আৰু গৰম হ'লে সৰিয়হৰ তেল দি দিব আৰু তেলখিনি গৰম হ'লে নিমখ দিব, সোৱাদমতে হালধি গুড়ি দি দিব আৰু এতিয়া কাটি লোৱা পনীৰখিনি অলপ ভাজি ল'ব লাগিব। আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ৰেচিপিটো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পনীৰখিনি 1-2 মিনিট সময় ভজাৰ পিছত উঠাই ৰাখিব। পুনৰ কেৰাহীটোত সৰিয়হৰ তেল দি দিব আৰু তাৰপিছত গোটা জিৰা, শুকান জলকীয়া আৰু কেঁচা জলকীয়া এটা দি 1 মিনিট সময় ভাজি ল'ব। এতিয়া বনাই লোৱা ভেদাইলতা আৰু কাজুৰ পেষ্টখিনি দি দিব লাগিব আৰু তাৰপিছত ভালকৈ মিহলাই ল'ব আৰু অলপ পানী মিক্সি জাৰটো আখলি দি দিব। হালধি গুড়ি, জলকীয়া গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু গৰম মছলা গুড়ি একেলগে দি দিব। নিমখ এতিয়া দিব নালাগে, চেক কৰি লাগিলে দিব লাগিব। এতিয়া ভাজি ৰখা পনীৰখিনি দি দিব। তাৰপিছত ভালকৈ মিহলাই ল'ব লাগিব। নিমখটো অলপ চেক কৰি দি দিয়া হৈছে। আপোনালোকে নিমখটো লাগিলে চেক কৰি দিব, কিয়নো পেষ্টটো বনাওঁতেও নিমখ দিয়া হৈছিলে। তাৰপিছত ভালকৈ উতলাই জলখন যেতিয়া ঘন হৈ আহিব গেছৰ জুই নুমুৱাই থ'ব। এয়া হেল্ডি পনীৰৰ ৰেচিপি ৰেডি হৈ গ'ল। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ, ধন্যবাদ।